হেল্ল' ভ্ৰিয়ন আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ এই শাকবিধ বাৰু চিনি পাইছেনে এইবিধ হৈছে দোৰোণ শাক ঘৰৰ ওচৰতে কেইজোপামান দোৰোণ শাকৰ গছ আছিলে তাৰে আগ কেইটামান ছিঙি আনিলোঁ আৰু আনিলেও এনেদৰে পানীত অলপ সময় কাৰণে তিয়াই থৈছোঁ যাতে কিবা কিবি পোক চোক থাকিলে সেইবিলাক আঁতৰ হৈ যায় দোৰোণ শাক আমাৰ স্বাস্থ্যৰ কাৰণে বহুত উপকাৰী হয় যথেষ্ট উপকাৰী হয় আপোনালোক সকলোৱে জানে আচলতে এইটো যোনটো আমাৰ আভোক আভোক লাগে তেতিয়া দোৰোণ শাক খাব লাগে দোৰণ শাক খালে ভাল হয় আৰু মই এতিয়া দোন শাকখিনি এনেদৰে অলপ সৰু সৰুকৈ কাটি ল'লোঁ আৰু এতিয়া কেৰাহীখন পাতি দিছোঁ গেছত তাতে অলপমান তেল দি দিছোঁ অলপমান পাঁচফোৰণ দি দিছোঁ আপোনালোকে ইচ্ছা কৰিলে পিঁয়াজো দিব পাৰে বা নহৰু দিব পাৰে নহৰু দিলেও ভাল লাগে মই বাৰু নহৰু নিদিলেও দিব থাকি গ'ল আৰু এতিয়া তাতে অলপমান হালধি দি দিছোঁ আৰু দুটা আলু মই এনেদৰে কাটি লৈছিলোঁ সেই আলুকেইটাও এনেদৰে কেৰাহী দিলে অলপমান আধা সিজা হোৱালৈকে ভাজি ল'ম এতিয়া মই আলুখিনিত নিমখ দি দিছোঁ আৰু দুটা জলকীয়া দি দিছোঁ আৰু এতিয়া এইখিনি আধা সিজা হোৱালৈকে মই এনেদৰে ভাজি ল'ম আৰু এতিয়া মই ইয়াতে যোনখিনি মই দোৰোণ শাক কাটি থৈছিলোঁ সেই কাটি থোৱা দোৰণ শাকখিনি দি দিলোঁ আৰু দোৰ শাকখিনি সিজা হোৱালৈকে এনেদৰে ভাজি লওঁ আপোনালোকে কিন্তু দোৰোণ শাক পিটিকা কৰিও খাব পাৰে পিটিকা কৰি খাবলৈও ভাল লাগে আৰু খাৰো খাব পাৰে দেই দোৰ শাকৰ খাৰো কিন্তু খাবলৈ বহুত টেষ্টি হয় আৰু দোণ শাক আপোনালোকে বেচনত লেটিয়াই এনেদৰে ফ্ৰাই কৰিও খাব পাৰে বহুত ভাল লাগে দোণশাক আপোনালোকে ভাতৰ লগত খাব পাৰে আৰু বিশেষকৈ পইতা ভাতৰ লগত কিন্তু দোৰণ শাক খাই বহুত ভাল লাগে আপোনালোকে খাবচোন ট্ৰাই কৰি চাব আৰু মোৰ ভিডিঅ'টো চাই যদি ভাল লাগিলে তেন্তে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ